হয় দক্ষিণ শালমৰা মানকাশ জিলাত কেইবাদিন ধৰি নেৰানেপেৰা বৰষুণৰ ফলত ইতিমধ্যে কেইবাখনো গাঁও কিন্তু জলমগ্ন হোৱা পৰিলক্ষিত হৈছে দক্ষিণ শালমাৰ মানকাশৰ জিলাৰ বিভিন্ন অঞ্চলত মানুহৰ পৰা পিপুলবাৰী কালাপানীত ইতিমধ্যে কিন্তু মানুহৰ বাট পথ ঘৰৰ ভিতৰত কিন্তু পানী সোমাই জলমগ্ন হোৱা পৰিলক্ষিত হৈছে আনহাতে দক্ষিণ শালমা মানকাচৰ জিলাৰ মানকাচৰ ৰাজহক্ৰৰ অন্তৰ্গত কাজীপুৰ যি গাঁও আছে কাজীপুৰত কিন্তু দিয়াৰৰ পৰা চাদুল্লাবাৰীৰ যি মূল পথ আছিল এই পথখন কিন্তু যোৱাকালি মুখলধাৰ বৰষুণৰ ফলত ছিগি ৰোৱাৰ ফলত কিন্তু মানুহৰ পকী ঘৰ কিন্তু পানীৰ সোঁতত উঠি যোৱা পৰিলক্ষিত হৈছে ইয়াৰ সামগ্ৰিক দৃশ্য মই নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাম এনেদৰে কিন্তু যিসকল কা কাজীপুৰৰ যি পকী ঘৰ আছে পকী ঘৰ কিন্তু এনেদৰে কিন্তু পানীৰ সোঁতত উঠি যোৱা পৰিলক্ষিত দক্ষিণ মানকাশ জিলাৰ যি কাজীপুৰ যি গাঁও আছে সেই কাজীপুৰত কিন্তু জীয়েৰা চাদুল্লাবাৰীটো যি মূল পথ আছিলে সেই পথখন কিন্তু পানীৰ সোঁতত উঠি যোৱাৰ ফলত কিন্তু কেইবা কেইবাখনৰ গাঁৱৰ ৰাইজৰ যি খেতি পথাৰ কৃষিভূমি তথা ঘৰৰ যি আচবাব আছিলে ধান আছিলে সেই ধানখন কিন্তু পানীৰ হাতত উঠি যোৱা কিন্তু সাৰ মূৰে কপালে কিন্তু হাত দি কিন্তু পৰিলক্ষিত হৈছে ইতিমধ্যে কিন্তু দেখা গৈছে জিলা প্ৰশাসনৰ ফালৰ পৰা বান বিধ্বস্ত যি অঞ্চল আছে অঞ্চলখন পৰিদৰ্শন কৰিছিল যদিও কিন্তু বান বিধ্বস্ত অঞ্চলত কিন্তু জিলা প্ৰশাসন তথা দুৰ্যোগ ফালৰ পৰা তাতে স্থানীয় বিধায়কৰ ফালৰ পৰা কিন্তু ইতিমধ্যে কোনো সাহায্য বিতৰণ কৰা পৰিলক্ষিত হোৱা নাই যু এজন যুৱ নেতা আছে যুৱ সমাজ কিন্তু সাজিবুল হুছেইন মুল্লাই কিন্তু মানৱীয়তাৰ যি নিদৰ্শন নিদৰ্শন দাঙি ধৰা পৰিলক্ষিত হৈছে বান বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰি কিন্তু সাজিবুল হুছেইন মুল্লাই যি বিধায়ক তথা জিলা প্ৰশাসনৰ ফালৰ পৰা কৰিব লাগিছিলে বান বিধ্বস্ত অঞ্চলত ক্ষতিপূৰণৰ ব্যৱস্থা কৰিব লাগিছিলে সেই সময়তে কিন্তু সাজিবুল হুছেইন মুল্লাই কিন্তু নিজৰ গাঁতি ধনেৰে কিন্তু বান বিধ্বস্ত অঞ্চলত কিন্তু এনেদৰে কিন্তু নিজৰ যি আৰ্থিক সাহায্য কৰা পৰিলক্ষিত হৈছে মোৰ সৈতে সাজিবুল হুছেইন মুল্লা ডাঙৰীয়া আছে মই কথা পাতিবলৈ যত্ন কৰিম হয় দাদা কি আজি চাওক মানে আমি যোৱাকালি আহিছিলো ইয়াত যোৱাকালি যিটো পৰিৱেশ ইয়াত আছিল আপুনি অহা নাই আমাৰ এই হাচি নোৰে আহিছিল যোৱাকালিৰ পৰিৱেশটো চাই চবৰে মানে চকু পানী ওলাই গৈছে সেই মানুহবিলাকক কিছু এটা সাহায্য দিলে আমাৰ মনটো ভাল লাগিব ইয়াত বহুত কেইটা ঘৰ গৈছে আঠ দহটামান ঘৰ একদম মানে ভুস্ম হৈ গৈছে আৰু পথাৰত আপোনালোকে চাইছে বহুত মানে ক্ষতি ক্ষয় ক্ষতি হৈছে এতিয়া আমি সাহায্য দিলোঁ চাউল দালি মিঠাতেল নিমখ চাবান সেইবিলাকহে দিলোঁ বিধায়কে ৰাইজৰ প্ৰতি কিমান মানে হেৰি আছে এইটো বিধায়কে চিন্তা কৰিব আমি আমাৰ মানে মই ভাবিছোঁ যে মই উঠি অহা প্ৰজন্ম এটা যুৱক হিচাপে মই ভাবিছোঁ যে এইটো আমাৰ দায়িত্ব ক'ত ক'ত ক্ষতি হৈছে মাইনছাৰৰ মানে বহুতকেইটা জেগাত ক্ষতি হৈছে কিন্তু বিশেষকৈ বিশেষকৈ আমাৰ এইটো কাজিপুৰ কালাবানী গাঁও পঞ্চায়তৰ কাজীপুৰ অঞ্চল এইটো অঞ্চলত বেছি ক্ষতি হৈছে বহুতকেই বহুত জেগাত ক্ষতি হৈছে এইটো আমাৰ দিয়াৰা চাদুল্লাবাৰী এটাই পূৰ্বাঞ্চলৰ এটাই পথ এইটো পথেদি আমাৰ স্কুলৰ ল'ৰা ছোৱালী আমাৰ হাটচিঙমাৰী মাইনকাচাৰ চব মানুহ এইটো ৰ'দৰেদি আপ ডাউন কৰিব লাগে মই এটাই পথ মই পি ডাব্লিউ ডি বিষয়াসকলক অনুৰোধ কৰিম ইয়াতে বাঁহ বাঁহৰ শাকো দিব বুলি শুনি আছোঁ কিন্তু ৰাইজে কৈছে যে ইয়াতে শাকো দিলে নহ'ব ইয়াতে মানে এইটো বন্ধাৰ ব্যৱস্থা কৰি দিব লাগিব ৰাইজৰ যিটো ডিমাণ্ড মই সেই সেই ডিমাণ্ডটো পি ডাব্লিউ ডি বিষয়াসকলক বা ডি চি মহোদয়ক দিছোঁ যে এতিয়া অতি সোনকালে যাতে বান্ধি আমাৰ ৰাইজৰ সুবিধা কৰি দিয়ে ৰাইজে গভমেণ্টৰ পৰা একো পোৱা নাই আমি যিখিনি দিছোঁ ৰাইজে কোৱা মতে আমি যিখিনি দিছোঁ সেইখিনি পাইছে আমি ডি চি মহাদক অনুৰোধ কৰিছোঁ যোৱাকালি আমি বি ডি অ' বা এ ডি চিবিলাকক লগ কৰিছিলোঁ লগ কৰি কৈছোঁ যে আমাৰ ৰাইজৰ ইমান ক্ষয় ক্ষতি হৈছে আপোনালোকে যিমান পাৰে সোনকালে ইহঁতক সহায় কৰিব লাগে হয় নিশ্চিতকৈ ক'ব লাগিব দিয়াৰা যি সাদুল্লাবাৰী যি মূল পথ আছিলে এই পথখন ছিগি যোৱাৰ ফলত কিন্তু ৰাইজৰ যি যাতায়তে যাতায়ত অৱস্থা কিন্তু ইতিমধ্যে বাহত হোৱা পৰিলক্ষিত হৈছে ইতিমধ্যে কিন্তু চাবলৈ মানুল্লাপাৰা কালাপানী অঞ্চলত কিন্তু বান বিধ্বস্ত যিসকল অঞ্চল আছে অঞ্চলত কিন্তু জলমগ্ন হৈ কিন্তু ৰাইজৰ যি গৰুৰ খাদ্য তথা খাদ্যৰ যি নাটনি নাটনি হোৱা পৰিলক্ষিত হৈছে ইতিমধ্যে জিলা প্ৰশাসনক অনুৰোধ কৰিছে যে অতি সোনকালে জিলা প্ৰশাসনৰ ফালৰ পৰা গৰুৰ খাদ্য তথা ৰাইজৰ খোৱা পানী তথা খাদ্যৰ যি ব্যৱস্থা ব্যৱস্থা গ্রহণ কৰিবলৈ ইতিমধ্যে স্থানীয় রাইজে কিন্তু দাবি জয়া পরলিকিত হয়েছে এই মুহূর্তে মানে মানকাছরপা শাজান আলী নিউজ এইটিনর্থ ইস্ট